আৰু সচেতন হোৱা আমাৰ প্ৰয়োজন আছে আৰু বিশেষকৈ আমি দেখা পাইছোঁ অসমৰ সম্পৰ্কে আমাৰ যথেষ্ট আমাৰ ইয়াত জংগলৰ গছ গাছনি আমি কাটিবলৈ লৈছোঁ আৰু চৰকাৰে যি ধৰণে নিয়ন্ত্ৰণ কৰিব লাগে নিয়ন্ত্ৰণ কৰিব পৰা নাই কিছুমান তথ্যবোৰ আমি ওলা দেখিছোঁ যে য'ত আমাৰ চৰকাৰী বিষয়াও যি ধৰণে মন দিব লাগে মন দিয়া নাই কাজিৰঙা সম্পৰ্কে মই বিশেষকৈ এইটো অভিযোগ মই পাইছোঁ আৰু সেইকাৰণে আমি সকলোৱে সচেতন হ'ব লাগে বিশেষকৈ এটা দায়িত্ব থকা চৰকাৰে আৰু কিছুমান নতুন নীতিভাৱে চিন্তা কৰিব লাগে য'ত আমি পৰৱৰ্তী সময়ত নিজৰ প্ৰাকৃতিক সম্পদটো আমি ধৰি ৰাখিব পাৰোঁ পাৰ হৈ মহাদেৱৰ আশীৰ্বাদ আজি ইয়াত আমাৰ সুন্দৰ এটা কাৰ্যসূচী ইতিমধ্যে আমাৰ ইয়াত আমি ৰূপায়ণ কৰিবলৈ সক্ষম হ'লোঁ মহাদেৱৰ আমি আশীৰ্বাদ গ্ৰহণ কৰিছোঁ আৰু আশা কৰোঁ যে এই মহাদেৱে মাজুলীৰ ৰাইজৰ মনৰ কামনা পূৰণ কৰে আৰু সচেতন হোৱা আমাৰ প্ৰয়োজন আছে আৰু বিশেষকৈ আমি দেখা পাইছোঁ অসমৰ সম্পৰ্কে আমাৰ যথেষ্ট আমাৰ ইয়াত জংগলৰ গছ গাছনি আমি কাটিবলৈ লৈছোঁ আৰু চৰকাৰে যি ধৰণে নিয়ন্ত্ৰণ কৰিব লাগে নিয়ন্ত্ৰণ কৰিব পৰা নাই কিছুমান তথ্যবোৰ আমি ওলা দেখিছোঁ যে য'ত আমাৰ চৰকাৰী বিষয়াও যি ধৰণে মন দিব লাগে মন দিয়া নাই কাজিৰঙা সম্পৰ্কে মই বিশেষকৈ এইটো অভিযোগ মই পাইছোঁ আৰু সেইকাৰণে আমি সকলোৱে সচেতন হ'ব লাগে বিশেষকৈ এটা দায়িত্ব থকা চৰকাৰে আৰু কিছুমান নতুন নীতিভাৱে চিন্তা কৰিব লাগে য'ত আমি পৰৱৰ্তী সময়ত নিজৰ প্ৰাকৃতিক সম্পদটো আমি ধৰি ৰাখিব পাৰোঁ পাৰ হৈ মহাদেৱৰ আশীৰ্বাদ আজি ইয়াত আমাৰ সুন্দৰ এটা কাৰ্যসূচী ইতিমধ্যে আমাৰ ইয়াত আমি ৰূপায়ণ কৰিবলৈ সক্ষম হ'লোঁ মহাদেৱৰ আমি আশীৰ্বাদ গ্ৰহণ কৰিছোঁ আৰু আশা কৰোঁ যে এই মহাদেৱে মাজুলীৰ ৰাইজৰ মনৰ কামনা পূৰণ কৰে আৰু সচেতন হোৱা আমাৰ প্ৰয়োজন আছে আৰু বিশেষকৈ আমি দেখা পাইছোঁ অসমৰ সম্পৰ্কে আমাৰ যথেষ্ট আমাৰ ইয়াত জংগলৰ গছ গাছনি আমি কাটিবলৈ লৈছোঁ আৰু চৰকাৰে যি ধৰণে নিয়ন্ত্ৰণ কৰিব লাগে নিয়ন্ত্ৰণ কৰিব পৰা নাই কিছুমান তথ্যবোৰ আমি ওলা দেখিছোঁ যে য'ত আমাৰ চৰকাৰী বিষয়াও যি ধৰণে মন দিব লাগে মন দিয়া নাই কাজিৰঙা সম্পৰ্কে মই বিশেষকৈ এইটো অভিযোগ মই পাইছোঁ আৰু সেইকাৰণে আমি সকলোৱে সচেতন হ'ব লাগে বিশেষকৈ এটা দায়িত্ব থকা চৰকাৰে আৰু কিছুমান নতুন নীতিভাৱে চিন্তা কৰিব লাগে য'ত আমি পৰৱৰ্তী সময়ত নিজৰ প্ৰাকৃতিক সম্পদটো আমি ধৰি ৰাখিব পাৰোঁ পাৰ হৈ মহাদেৱৰ আশীৰ্বাদ আজি ইয়াত আমাৰ সুন্দৰ এটা কাৰ্যসূচী ইতিমধ্যে আমাৰ ইয়াত আমি ৰূপায়ণ কৰিবলৈ সক্ষম হ'লোঁ মহাদেৱৰ আমি আশীৰ্বাদ গ্ৰহণ কৰিছোঁ আৰু আশা কৰোঁ যে এই মহাদেৱে মাজুলীৰ ৰাইজৰ মনৰ কামনা পূৰণ কৰে।